মানৱদৰদী চিকিৎসক শংকৰজ্যোতি পৰাশৰৰ নশ্বৰ দেহ যোৰহাট পোৱাৰ পিছতেই এক শোকাকুল পৰিৱেশে বিৰাজ কৰে যোৰহাট চহৰত। বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানে শেষ শ্ৰদ্ধা জ্ঞাপন কৰে। মানৱদৰদী চিকিৎসক শংকৰজ্যোতি পৰাশৰৰ নশ্বৰ দেহ যোৰহাট পোৱাৰ পিছতেই এক শোকাকুল পৰিৱেশে বিৰাজ কৰে যোৰহাট চহৰত। বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানে শেষ শ্ৰদ্ধা জ্ঞাপন কৰে মানৱদৰদী চিকিৎসক গৰাকীৰ প্ৰতি। আজি আমাৰ অতি দুখৰ বিষয় যে আমাৰ সঞ্জীৱনী হস্পিটেলৰ জন্মলগ্নৰ পৰা থকা ডক্টৰ পৰাশৰ আৰু আপোনালোকৰ সকলোৰে মৰমৰ সুচিকিৎসক সকলোৰে লগত সকলো সময়তে ধেমালি মুখেৰে সকলো লগত সকলো পেচেণ্টৰ লগতে সকলো ৰোগীৰ লগতে ভাল ব্যৱহাৰ কৰা, কোনো কপটালি নকৰাকৈ সকলো মানুহকে চিকিৎসা কৰা এজন সুচিকিৎসক আমাৰ মাজৰ পৰা হেৰাই গ'ল। অতি দুখৰ বিষয় যে পৰহি হঠাতে তেওঁ পেচেণ্ট ৰোগী চাই থকা অৱস্থাতে আমাৰ সঞ্জীৱনী হলতে বুকুৰ বিষ হ'ল আৰু তেখেতক আমি চালোঁ, চোৱাৰ পিছত দেখা গ'ল যে তেখেতৰ মাইগ্ৰেন ইনফেকশ্যন হৈছে, হাৰ্ট এটেক হৈছে আৰু লগে লগে তেখেতক আমাৰ ডক্টৰে সকলো আহি পেলাই ট্ৰিটমেণ্ট আৰম্ভ কৰিলে। কাৰ্ডিঅ'লজিষ্ট ডক্টৰ অলক মালাকাৰো আহিলে, তেখেতক ইয়াতে সকলোখিনি ট্ৰিটমেণ্ট কৰাৰ পিছত তেখেতক আমি সুচিকিৎসাৰ কাৰণে গুৱাহাটীলৈ পঠাই দিছিলোঁ আৰু তাৰপিছতে তেখেতক ইয়াৰ পৰা ডক্টৰ অলক মালাকাৰে ক'লে যে আমি মিছন হস্পিটেল লৈ যাওঁ, তাৰপৰা আমি ৰাতিপুৱা তাৰপৰা ট্ৰেঞ্চফাৰ কৰিম, কাৰণ ৰাতি হয়তো কেতিয়াবা পেচমেকাৰ মেকাৰ লগাব লাগিব পাৰে। গতিকে তেওঁক কেতিয়াবা তালৈ লৈ গৈছিলে। কিন্তু দুখৰ বিষয় নিয়তিৰ কিবা পৰীক্ষা আছিলে ভগৱানৰ ওচৰত, আমি কিবা ছয়কে দুখ কৰিছিলোঁ নাজানো। হাৰ্ট এটেক হোৱাৰ পিছতে তেখেতক আকৌ ব্ৰেইনত ষ্ট্ৰক মাৰিলে আৰু ব্ৰেইনৰ ষ্ট্ৰকটো মৰাৰ কাৰণে ছিভিয়াৰ ব্লিডিং হ'ল। তেখেতক এক্সেল হস্পিটেলত নীলপল ডক্টৰ নীলপল বৰদলৈ ধৰি এটা টীমে সুচিকিৎসা কৰিছিলে। তেখেতসকলে বহুত চেষ্টা কৰিও তেখেতক বচাব নোৱাৰিলে। ইমিডিয়েট তেওঁলোকে ব্ৰেইনৰ অপাৰেশ্যনো কৰিলে, সাত বটলমান ব্লাডো দিলে, PPF দিলে, দিয়াৰ পিছতো তেখেতৰ ৰিকভাৰী নহ'ল। আজি দিনৰ 11টা বজাত তেখেতে স্বৰ্গগামী হয়। তেখেতৰ আত্মাৰ সদগতিৰ কাৰণে আমি সকলোৱে প্ৰাৰ্থনা কৰিছোঁ। তেখেত বৰ মানৱদ্ৰোহী আছিলে, আমি বহুত কেম্প কৰিছোঁ তেখেতৰ লগত। যিটো সময়তে মই মাতোঁ যে আমি এটা হেল্থ কেম্প আছে, আপুনি যাবনি, হেল্থ কেম্পটো জানে বহুত কষ্ট হয়, 400-500 ৰোগী থাকে, কোনো সময়তে কোনোদিনে তেওঁ নাযাওঁ বুলি কোৱা নাছিলে। যিমানবোৰ মই হেল্থ কেম্প কৰিছোঁ, বা 40-50টামান আমি হেল্থ কেম্প কৰিছোঁ, গোটেইবোৰ হেল্থ কেম্পতে তেখেতে যায় আৰু বৰ হাঁহি মুখে যায়। সকলোকে সকলোৱে ভাল পায়, ৰোগীৰ পৰা হস্পিটেলৰ কৰ্মচাৰী, চতুৰ্থ বৰ্গৰ কৰ্মচাৰী সকলোৰ লগতে তেওঁ সমানে কথা পাতে, কাকো তেওঁ বেয়া বিহেভ নকৰে আৰু সদায় হাঁহি মুখে থাকে। তেখেতৰ আত্মাৰ শান্তিৰ হকে আমি আজি প্ৰাৰ্থনা কৰিছোঁ। আজি এই দুখৰ দিনত মই বেছি নকওঁ। তেখেতৰ বয়স প্ৰায় 45 বছৰমান হ'ব, বয়স বেছি নহয়, মাতৃ আছে, মাতৃ অসুস্থ এতিয়া অৱস্থা। তেখেতৰ মাতৃয়ে মোক পঢ়াইছিলে আৰু বৰ অমায়িক ছোৱালী এজনী আছে আৰু তেওঁ ৱাইফ আছে, এই তেওঁলোকক এৰি থৈ তেওঁ ইহ সংসাৰ ত্যাগ কৰিছে। যোৰহাটৰ কাৰণে অপূৰণীয়, অকল যোৰহাট বুলিয়েই নহয়, যোৰহাট, শিৱসাগৰ, গোলাঘাট, দেৰগাঁও, মাজুলী, বেলেগ বেলেগ বোকাখাট, চোকাখাট সকলো পেচেণ্ট তেখেত চিনি পাইছিল আৰু এই ওচৰ পুচুৰীয়া যিমানবোৰ ৰোগী আহিছিলে তেখেতক যথেষ্ট ভাল পায় আৰু তেখেতে ৰোগীৰ লগত বৰ ভালদৰে ব্যৱহাৰো কৰে আৰু হাঁহি মুখে কয়। গতিকে তেখেতক সকলোৱে ভালো পায় আৰু বহুত, আজি মোৰ দিনটোত বহুত ৰোগীৰ পৰাই ফোন আহি আছে, বহুত কেইজন ৰোগী আহি পেলাই ইয়াত এতিয়া উপস্থিত হৈছে, আহি পেলাই তেওঁ শ্ৰদ্ধাঞ্জলি জ্বলাইছে, তেওঁ স্কুলৰ কামেল স্কুলৰ শিক্ষকসকলো আহি পেলাই ইয়াতে তেওঁক শ্ৰদ্ধাঞ্জলি জ্বলাইছে, আমাৰ সঞ্জীৱনীৰ পৰা জ্বলাইছে, তাৰপিছত আমাৰ ক্ৰিষ্টেল ডায়েগনষ্টিক ৰিচাৰ্চ চেণ্টাৰ পৰা জনাইছে, তাৰপিছত আমাৰ এখন হেৰি আছিলে সত্ৰৰ আমাৰ হেৰি পৰিকল্পনা এটা আছিলে, তাতেও তেওঁ আজীৱন সদস্য, তাৰপৰাও সদস্যসকলে আহি পেলাই তেওঁক ইয়াতে শ্ৰদ্ধাঞ্জলি জনাইছে। গতিকে যিয়ে যিমান দূৰৰ পৰা গম পাইছে সকলো আহিছে, গোলাঘাট, আমাৰ তিতাবৰ, তিয়ক, এই ওচৰৰ যিখিনি ৰোগীয়ে গম পালে বহুতকেইজন আহি পেলাই কেতিয়া আহিব আহিব খবৰ লৈ আহি পেলাই ইয়াতে আহিছে আৰু তেওঁক শ্ৰদ্ধাঞ্জলি জনাইছে। আমাৰ যোৰহাটৰ বুলিয়ে নহয়, ওচৰ চুবুৰীয়াৰ আৰু আমাৰ যথেষ্ট ক্ষতি সাধন হৈছে। উল্লেখযোগ্য যে সকলো শ্ৰেণীৰ মানুহৰ মাজত অতি জনপ্ৰিয় চিকিৎসক ডক্টৰ শংকৰজ্যোতি পৰাশৰৰ নশ্বৰ দেহ যোৰহাট পোৱাৰ পাছত এক অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি হয়। সকলো শোকত ভাগি পৰা পৰিলক্ষিত হয়। প্ৰথমে যোৰহাটৰ তেওঁ কৰ্মস্থলী সঞ্জীৱনী হস্পিটেলত
নৰ্চৰ দেহ ৰখা হয়। যোৰহাটৰ বিভিন্নজন ব্যক্তি তথা অনুষ্ঠান প্ৰতিষ্ঠানে শেষ শ্ৰদ্ধা জ্ঞাপন কৰে। অনুপম বৰাৰ ৰিপৰ্ট, নিউজ নাও।